এইবাৰ একজিট প'লে দেখুৱাইছে অসমত বিজেপিক বাৰ বাৰখন চিট দেখুৱাইছে এখন কংগ্ৰেছ এখন ইউ ডি এফক মোটামুটি মোৰ মতে যদি আপুনি মোক ব্যক্তিগতভাৱে সোধে তেতিয়া মই ক'ব লাগিব যে এক্জিট প'লে দেখুওৱা ধৰণে ৰিজাল্টটো হোৱাৰ সম্ভাৱনা আছে কিন্তু এটা কথা ইয়াৰ লগত এড কৰিব লাগিব যে এইবাৰ ৰিজাল্টটো কিন্তু কংগ্ৰেছে ইচ্ছা কৰিলে চাৰি পাঁচখন চিট পালেহেঁতেন যদি কংগ্ৰেছে ফাইট কৰিলেহেঁতেন বিজেপিৰ বিৰুদ্ধে কিন্তু কংগ্ৰেছৰ যিখিনি শক্তি আছিলে গোটেই শক্তি মলালানা বদৌদ্দিন আজমল চাহাবৰ বিৰুদ্ধে ধুব্ৰীত তেখেতসকলে ইউজ কৰিলে যাৰ কাৰণে আজি আপোনাৰ বেলেগ বেলেগ সমষ্টিত এইবাৰ বিজেপি জয়ী হোৱাৰ পূৰ্ণ সম্ভাৱনা দেখা পোৱা গৈছে বিশেষকৈ আপুনি আপোনালোকে জানে নগাঁও আপোনাৰ কৰিমগঞ্জ বা আপোনাৰ এই গৌৰৱ গগৈ খেলা চিটটোত যোৰহাট বা আপোনাৰ আজি দৰং ওদালগুৰিত এই গোটেইখিনি আপোনাৰ মানে চিট যদি আপোনাৰ কিবা এটা আণ্ডাৰষ্টেণ্ডিং কংগ্ৰেছে অলপ এৰা ধৰা মন কৰিলেহেঁতেন তেতিয়াহ'লে আপোনাৰ ছখন চিট জিকিলেহেঁতেন আৰু এইবাৰ যিটো নেকি ৰিজাল্ট হ'ব গৈ আছে এই ৰিজাল্টৰ গোটেই দায়ী ল'ব দায়িত্ব ল'ব লাগিব আপোনাৰ হেৰিয়ে কংগ্ৰেছ কমিটিৰ সভাপতিয়ে ল'ব লাগিব আৰু কংগ্ৰেছৰ যিসকল বিষয়ববী আছে যিসকল বিধায়ক আছে তেখেতসকল ল'ব লাগিব এইকাৰণে ল'ব লাগিব যে এইবাৰ এটা সুযোগ পাইছিলে ৰাইজ কিন্তু বিজেপিৰ প্ৰথম পৰ্যায়ত বিজেপিৰ বিৰুদ্ধে আছিলে কিন্তু তেখেতসকলৰ মাজতে যি আপোনাৰ খেলিমেলি আৰম্ভ হ'ল টিকেট দিয়া নিদিয়ালৈকে যি খেলি মেলি বৰপেটাৰ কথা কওক আজি বৰপেটাত ছিটখনক কংগ্ৰেছে নিশ্চিতভাৱে পালেহেঁতেন কিন্তু আপুনি দীপবাইনক তেখেতসকলে কেণ্ডিডেট কৰিলে যিজন দীপ বাইনক গোটেই বৰপেটা বাসীয়ে চিনি নাপালে তাতে আপোনাৰ ইণ্ডিয়া মিত্ৰজোঁট এক লগ আছিলে তাতে আপোনাৰ চি পি এমৰ কেণ্ডিডেটক যদি ছাপোৰ্ট দিলেহেঁতেন তেতিয়াও নিশ্চিতভাৱে জিক জিকিলেহেঁতেন যদি ইয়াতে দৰং উদাৰগুদিত আজি বি পি এফৰ কেণ্ডিডেট দুৰ্গা দাস বড়োক যদি ছাপোৰ্ট কৰিলেহেঁতেন নিশ্চিতভাৱে দুৰ্গা দাস বড়ো এক নম্বৰত থাকিলেহেঁতেন কণ্টেষ্টতো মানে বিজেপি নাহিলেহেঁতেন এনেকুৱা বহুত চিট আছে যিবিলাক চিটত নেকি কংগ্ৰেছে কেণ্ডিডেট দিবই নালাগিছিলে আপোনাৰ এৰা ধৰা কৰিব লাগিছিল কিন্তু এৰা ধৰা নকৰিলে বৰঞ্চ আপোনাৰ একমাত্ৰ কংগ্ৰেছৰ ডাঙৰ লিডাৰ আজিৰ দিনত ক'ব লগা হ'লে ভাল লিডাৰ বুলি ক'ব লাগিব গৌৰৱ গগৈ গৌৰৱ গগৈৰ পাৰ্লামেণ্টৰ পাৰফৰ্মেন্স যথেষ্ট ভাল আছিলে এইবাৰ তেখেতে নিশ্চিতভাৱে জিকিলেহেঁতেন আৰু আমিও আশা কৰিছিলোঁ তেখেত জিকাটো আমি আমাৰ অসমৰ ৰাইজে বিচাৰিছিলে কিন্তু আমি যিটো দেখা পাইছোঁ যে কংগ্ৰেছৰ যিসকল লিডাৰ আছে তেখেতসকলে গৌৰৱ গগৈৰ ফেভাৰত মানে ইলেকশ্যন কেম্পিং কৰা দেখা পোৱা নগ'ল তেখেতসকলে মনলা বদ্ৰৌদ্দিন আজমল চাহাবৰ বিৰুদ্ধে ধুবুৰীতে কেম্পিং কৰা দেখা পোৱা গৈছে কিন্তু মনত ৰাখিব মনলা বদৌদ্দিন আজমল চাহাবৰ যি পাৰ্লিয়ামেণ্টৰ যি পাৰফৰ্মেন্স আৰু তেখেতে এই লাঞ্চিত বঞ্চিত জনগোষ্ঠীৰ কাৰণে ধুবুৰীবাহীৰ কাৰণে যিখিনি কাম কৰিছে সেই কামৰ বিনিময়ত চতুৰ্থবাৰৰ কাৰণে মনলা বদৌদ্দিন আজমল চাহাবক সেই ধুবুৰীবাসী ৰাইজে ভোট নিশ্চিতভাৱে প্ৰদান কৰিছে আৰু চাৰি তাৰিখৰ ৰিজাল্টত শেষ সাঁহী মৰলা বদৌদ্দিন আজমল আপুনি চাই আছে এন ডি টুৱেণ্টি ফ'ৰ সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰণ